নমস্কার, স্বাগতম। এয়া হৈছে দুপুৰৰ সংবাদ। ষ্টুডিঅত মই প্ৰাঞ্চল। এতিয়া বিতং খবৰ। পুনৰ খাকি পোচাকত দাগ, বজালিত আৰক্ষীৰ জালত প্লাটুন কামাণ্ডাৰ আৰু গৃহৰক্ষী জোৱান, ভুৱা প্ৰমাণ পত্ৰৰ নামত ৰমৰমীয়া বেহা চলোৱাৰ অভিযোগত গ্ৰেপ্তাৰ প্লাটুন কামাণ্ডাৰ শৈলেন্দ্ৰ দাস আৰু গৃহৰক্ষী জোৱান প্ৰকাশ কলিতা। গৃহৰক্ষী বাহিনীত নিযুক্তি দিয়াৰ নামত ভুৱা প্ৰমাণ পত্ৰ প্ৰদানেৰে চলাইছিল বেহা। গৃহৰক্ষী বাহিনীৰ নিযুক্তিৰ বাবে 12,000-15,000 টকালৈকে বিক্ৰী কৰিছিল 21খনকৈ ভুৱা প্ৰমাণ পত্ৰ। বৈধভাৱে 16খন নিৰ্দেশনা প্ৰমাণ পত্ৰ দিয়াৰ সময়তেই বজালি আৰক্ষীৰ হাতত পৰিছিল ভুৱা প্ৰমাণ পত্ৰসহ 63খন আবেদন। ইয়াৰ পিছতেই বজালি জিলা আৰক্ষী অধীক্ষকৰ নেতৃত্বত চলিছিল অভিযান। বিভাগীয় তদন্ত আৰু গোচৰৰ ভিত্তিত বজালি আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে প্লাটুন কামাণ্ডাৰ শৈলেন্দ্ৰ দাস আৰু গৃহৰক্ষী জোৱান প্ৰকাশ কলিতাক। ঘটনা সন্দৰ্ভত বজালি আৰক্ষীয়ে অব্যাহত ৰাখিছে ঘটনাৰ তদন্ত। ভুৱা প্ৰমাণ পত্ৰ প্ৰদানৰ গোচৰত আৰু গ্ৰেপ্তাৰ হ'ব পাৰে কেইবাগৰাকীও অভিযুক্ত। ডাঙৰ খবৰ সন্মুখলৈ আহিছে। বজালিত আৰক্ষীৰ জালত পৰিছে খোদ প্লাটুন কামাণ্ডাৰ আৰু গৃহৰক্ষী জোৱান। ভুৱা প্ৰমাণ পত্ৰৰ নামত ৰমৰমীয়া বেহা চলোৱাৰ অভিযোগতেই গ্ৰেপ্তাৰ হৈছে প্লাটুন কামাণ্ডাৰ শৈলেন্দ্ৰ দাস আৰু গৃহৰক্ষী জোৱান প্ৰকাশ কলিতা। গম পাই আমাৰ যিটো বজালি ডিষ্ট্ৰিক্টত যিখিনি হোমগাৰ্ড ডিপ্লয়মেণ্ট হয় সেইটো বৰপেটা হোমগাৰ্ড কামাণ্ডেণ্ট চাব অফিচৰ পৰা কামাণ্ড চাৰ্টিফিকেট ইছ্যু কৰি পেলাই আমাৰ ইয়াত জইন কৰে। ত' বাকী হোমগাৰ্ডখিনি আমি ইয়াত এবজৰ্ব কৰে। ত' যোৱা মাহত আমি এটা যেতিয়া মানে মোটামুটি 60ৰ ওপৰত কামাণ্ড চাৰ্টিফিকেট আমাৰ ইয়াত আহিলে বজালি ডিষ্ট্ৰিক্টত, তেতিয়া আমি অলপ ডাউট হ'লোঁ। কাৰণ আমাৰ ইয়াত টোটেল 90জনৰহে ভেকেঞ্চি আছে। ত' 90জনৰ যদি আমি 60জন যদি হেৰি ৰিপ্লেচ কৰিব লগা হয় থাকিলে 30-30জন, ত' এইটোতো কোনো পৰ্যায়ে সম্ভৱ নহয়। কাৰণ এজন হোমগাৰ্ডে ছমাহলৈকে কণ্টিনিউ কাম কৰিব পায়। ত' গতিকে সেইটো মানে আমাৰ কাৰণে বা চবৰ কাৰণে সম্ভৱ নহয়। ত' সেইটো সংক্ৰান্তে আমি অলপ ডাউট হোৱাৰ কাৰণে আমি ভেৰিফাই কৰিলোঁ। ত' ভেৰিফাই কৰি পেলাই আমি হোমগাৰ্ড কামাণ্ডেণ্ট নলবাৰী অফিচলৈ আমি লিখিলোঁ। লিখি পেলাই তেওঁলোকে আমাক ৰিপ্লাই দিলে যে আমিতো 16টাহে চাৰ্টিফিকেট ইছ্যু কৰিছোঁ, অনলাইন ইছ্যু কৰিছোঁ। তাৰপিছত তেতিয়া আমি হোমগাৰ্ড ডিষ্ট্ৰিক্ট হোমগাৰ্ড কামাণ্ডেণ্টৰ পৰা আমি লিখিতভাৱে ল'লোঁ যে 16জনৰহে আমি জেনুইন পালোঁ, বাকীবিলাক ফেক। ব্ৰাঞ্চ এটা অফিচ আছে বৰপেটাত, তাৰ পৰা আমি খবৰ কৰিলোঁ তেতিয়া সি বৰপেটাত নাই, সি অলৰেডি ট্ৰেঞ্চফাৰ হৈ গ'ল হেৰি ডিফুত, কাৰ্বি আংলং ডিফুত। তথাপিও একোতে একেতে তেখেতে মানে ইছ্যু কৰি আছে চাৰ্টিফিকেটবিলাক। ত' তাৰপিছত একেতক আমি যেতিয়া উঠালোঁ যোৱাকালি, আমি একেতক কি বুলি কয় এপ্ৰেহেণ্ড কৰিলোঁ। তাৰপিছত ষ্টেটমেণ্ট লোৱা হ'ল, ইণ্টাৰগেশ্যন কৰা হ'ল। তাৰপিছত আমি গম পালোঁ যে একেটাৰ লগত আৰু এজন মানে হোমগাৰ্ড এটা জড়িত হৈ আছে, যিজনে মানে পইচাবিলাক আনি পেলাই একেটক দিয়ে। আৰু যিজন ফিচি আমি ধৰিছোঁ একেটাৰ নাম হ'ল প্লাটুন কমাণ্ডাৰ শৈলেন্দ্ৰ নাথ দাস, 55মান বছৰ, আমাৰ ওপৰ নৈ বুলি কয় ইয়াত পাঠশালা থানাৰ আণ্ডাৰতে। আৰু যিজন হোমগাৰ্ড আমি এৰেষ্ট কৰিছোঁ তেখেতৰ নাম হ'ল প্ৰকাশ কলিতা, একেটোৰ ঘৰ হ'ল ফুবৰেহাবাৰী, আমাৰ ফাটাচাৰপুজি থানাৰ আণ্ডাৰত। এই দুজনক এতিয়ালৈকে আমি এৰেষ্ট কৰিছোঁ। তাৰপিছত আমি বাকী যিখিনি ফেক মানে যিখিনি হোমগাৰ্ডকেইটাই চাৰ্টিফিকেট লৈ আনিছিলে তেওঁলোকক আমি ষ্টেটমেণ্ট ল'লোঁ। তেওঁলোকৰ পৰা আমি গম পালোঁ যে পইচা লোৱা আৰু হেৰি কৰা ভুৱা যিটো কামাণ্ড চাৰ্টিফিকেট দিয়া এইখিনি প্ৰুফ হৈ গ'ল। এইটো তেওঁলোকৰ ষ্টেটমেণ্টৰ ভিত্তিতে আমি এই দুজনক এৰেষ্ট কৰিলোঁ। আৰু বিষয়াজনৰ ভাষ্যতে সকলো কথা স্পষ্ট হৈছে। আমাৰ সাংবাদিক ধ্ৰুৱজ্যোতি তালুকদাৰ বৰ্তমান ফোনলাইনত আছে। ধ্ৰুৱজ্যোতি, ভয়ংকৰ বেহা, প্ৰমাণ পত্ৰ দিয়া হৈছে, তাকো টকাৰ বিনিময়ত 12-15 হাজাৰ টকা লোৱা হৈছে। হয় প্ৰাঞ্জল, 12-15 হাজাৰ টকালৈ এতিয়া বজালিৰ যি গৃহৰক্ষী জোৱান বৰপেটাৰ পৰা ইতিমধ্যে আৰক্ষী অধীক্ষকগৰাকীয়ে আমাক জানিবলৈ দিছে যে ইতিমধ্যে 12-15 হাজাৰ টকালৈ পেলাই এনেধৰণৰ গৃহৰক্ষীজনসকলক নিযুক্তি দি অহা হৈছে। আৰু বিগত কেইবামান ধৰি গৃহৰক্ষী জোৱানসকলৰ পৰা 63খন কামাণ্ড চাৰ্টিফিকেট বজালি আৰক্ষীয়ে লাভ কৰিছিলে। আৰু ইয়াৰ ওপৰত যেতিয়া তেওঁলোকৰ সন্দেহ উপজিছিল তেতিয়া 1 ফেব্ৰুৱাৰীত
তেওঁলোকে এই তথ্যৰ সত্যাসত্য বিচাৰি বৰপেটালৈ বৰপেটাৰ যে হোমগাৰ্ড আৰবান উইং বৰপেটালৈ চিঠি লিখিছিল আৰু ইয়াৰ পিছত তিনি ফেব্ৰুৱাৰীত উক্ত 63খন কামাচাৰী প্ৰক্ৰিয়া তেওঁলোকৰ অফিচৰ দিয়া হৈছে নে নাই ইয়াৰ সত্যাসত্য নিৰূপণ কৰিবলৈ দিয়া হৈছিল। আৰু ইয়াৰ পিছত বৰপেটাৰ পৰা জনোৱা হৈছিল 63খনৰ 16খন কামান চাৰ্টিফিকেট আছিল প্ৰকৃত অৰ্থত জেনুইন আৰু বাকী যি আছে এই আটাইবোৰ ভুৱা বুলি প্ৰমাণ হৈছে। আৰু ইয়াৰ পিছতে পাঠালা যি আৰক্ষী থানা আৰক্ষী থানাত এই সন্দৰ্ভত এটা গোচৰ ৰুজু কৰা হৈছিল আৰু ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকী আৰু যি বজালীৰ আৰক্ষী অধীক্ষকৰ যি নেতৃত্বত এই নেতৃত্বত ইতিমধ্যে গোচৰ তদন্ত কৰা হৈছিল। আৰু যিসকলে ভুৱা চাৰ্টিফিকেট দিছিল তাত 30জনক সাক্ষী হিচাপে যি ভুক্তভোগী গৃহৰক্ষীজন আছে তেওঁৰ সাক্ষী হিচাপে লৈ ইয়াত তেওঁলোকে এইটো তথ্য সংগ্ৰহ কৰিছিল। আৰু ইয়াৰ পিছতে এই কেলেংকাৰীৰ লগত জড়িত যে শৈলেন্দ্ৰ নাথ দাস পূৰ্বৰ পি চি হোমগাৰ্ড বৰপেটা আৰপান উইঙৰ আৰু তেওঁক ইতিমধ্যে আৰক্ষীয়ে কৰায়ত্ব কৰিছে। আৰু ইয়াৰ লগতে গৃহৰক্ষী প্ৰকাশ কলিতা যিগৰাকী গৃহৰক্ষীজন প্ৰকাশ কলিতা প্ৰকাশ কলিতাৰ সহযোগত আচলতে শৈলেন্দ্ৰ নাথ দাসে এনেধৰণৰ দুৰ্নীতিত লিপ্ত হৈছিল। আৰু এই ভুৱা কামান চাৰ্টিফিকেট দি পেলাই 15-10-13,000 টকাকৈ কামান চাৰ্টিফিকেটৰ সংগ্ৰহ কৰিছিল। আৰু ইয়াৰ পিছত এনেধৰণৰ যি ঘটনা এই ঘটনাই পুনৰবাৰ প্ৰমাণ কৰিলে যে আৰক্ষীৰ যি গৃহৰক্ষী জোৱানসকলৰ নিযুক্তিৰ ক্ষেত্ৰত কেনেধৰণে একাংশ আৰক্ষীয়ে বেহাত চলাইছে। হয় পাঞ্জল, নিশ্চয় ধ্ৰুৱজ্যোতি, ধন্যবাদ জনাইছো আপোনাক। বিদ্যুতৰ প্ৰিপেইড মিটাৰ স্থাপনক লৈ কঠোৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। সকলো চৰকাৰী আৱাসৰ লগতে মিনিষ্টাৰ কলনীতো প্ৰিপেইড মিটাৰ স্থাপনৰ নিৰ্দেশ প্ৰদান কৰিছে মুখ্যমন্ত্ৰীয়ে। শক্তি বিভাগৰ বিষয়াৰে হোৱা পৰ্যালোচনা বৈঠকৰ পিছতেই নিৰ্দেশনা জাৰি কৰিছে মুখ্যমন্ত্ৰীয়ে। ছ'চিয়েল মিডিয়া এক্স যোগে সদৰি কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এই কথা। পূৰ্বে মন্ত্ৰী তথা জ্যেষ্ঠ বিষয়াৰ দৰমহাৰ পৰা কৰ্তন কৰা হৈছিল নামমাত্ৰ মাহিলী বিদ্যুৎ বিল, কিন্তু এতিয়াৰে পৰা মন্ত্ৰী তথা চৰকাৰী বিষয়া তথা কৰ্মচাৰীৰ বিদ্যুৎ বিলত নাথাকিব ৰাজসাহায্য, যাৰ বাবে সকলো চৰকাৰী আৱাসতে বিদ্যুতৰ ব্যক্তিগত প্ৰিপেইড মিটাৰ স্থাপন কৰিবলৈ শক্তি বিভাগক নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। এতিয়া হৰি নামৰ ধ্বনিৰে মুখৰিত হৈছে ৰঙিয়া। ৰঙিয়াৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিৱেশনৰ আজি অন্তিম দিন। আজিও পুৱাৰে পৰা অধিৱেশনথলীত ভিৰ কৰিছে বাপ বান্ধৱ ভকত বৈষ্ণৱ আই মাতৃসকলে। বৈকুণ্ঠপুৰীত পৰিণত হৈছে ৰঙিয়াৰ হাতীখোলা পথাৰ। আজি অধিৱেশনথলীৰ পৰা উলিওৱা হয় বিশাল বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰা। শোভাযাত্ৰাত বাপ বান্ধৱ ভকত বৈষ্ণৱ আই মাতৃসকলে অংশগ্ৰহণ কৰে। ভাগৱত যাত্ৰাও কৰা হয়। এক প্ৰকাৰ ভক্তি ৰসত বুৰি গ'ল সমগ্ৰ অঞ্চলটো। অধিক জনাব আমাৰ সাংবাদিক অসীম দত্তই। শ্ৰীমন্ত শংকৰ হৰিভকতৰ জানা যে নকল পুতৰ তাহান্ত বিনাই নাই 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 আমাৰ পৰমগুৰু। এই মুহূৰ্তত মই উপস্থিত আছো ৰঙিয়াৰ 93 সংখ্যক শ্ৰীমন্ত শংকৰ সংঘৰ অধিৱেশনস্থলীত। আৰু শ্ৰীমন্ত শংকৰ সংঘৰ অধিৱেশনৰ আজি তৃতীয়টো দিন অৰ্থাৎ অন্তিমটো দিন। আৰু আজি তৃতীয়টো দিনতো দেখিবলৈ পোৱা গৈছে শংকৰ সংঘ অধিৱেশনস্থলীত ব্যাপক ভিৰ, কাৰণ ইতিমধ্যে পুৱাৰ ভাগৰ পৰা কেইবাটাও বৃহৎ বিশাল কাৰ্যসূচী সাংস্কৃতিক কাৰ্যসূচী আৰম্ভ হৈছে। আৰু তাৰ সমান্তৰালভাৱে দেখিবলৈ পোৱা গৈছে প্ৰথম দিনটোৰ পৰা এই যি শংকৰ সংঘ অধিৱেশনস্থলী, সেই অধিৱেশনস্থলী লোকে লোকাৰোদ্য হৈ পৰিছে। লক্ষ লক্ষ ভক্তৰ সমাগম ঘটিছে। ভকত বৈষ্ণৱ আই মাতৃৰ হৰি নামৰ ধ্বনিত কঁপি উঠিছে ৰঙিয়াৰ আকাশ বতাহ। আৰু সেই সময়তে দেখিবলৈ পোৱা গৈছে আজিৰ দিনটোত বিশাল কাৰ্যসূচী, বিভিন্ন কাৰ্যসূচীৰে আচলতে ৰঙীন হৈ পৰিছে এই শংকৰ সংঘ অধিৱেশনস্থলী। ইতিমধ্যে আমি প্ৰথম দিনাৰ পৰা নিউজ 18 অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক দেখুৱাই গৈছোঁ সামগ্ৰিক পৰিৱেশ, যিহেতু শংকৰ সংঘ অধিৱেশনস্থলীত লক্ষ লক্ষ ভক্তৰ সমাগম ঘটিছে, যিহেতু উত্তৰ পূৰ্বাঞ্চলৰ এক বৃহত্তম অনুষ্ঠান হৈছে শংকৰ সংঘ অধিৱেশন। আৰু এই শংকৰ সংঘ অধিৱেশনস্থলীত এতিয়া আমি যদি চাওঁ লোকে লোকাৰণ্য হৈ পৰিছে। ইতিমধ্যে কেইবাটাও বিশাল কাৰ্যসূচী আৰম্ভ হৈছে। আমি যদি কওঁ প্ৰথমে পুৱা 5 বজাত পৰিৱেশ নিকাকৰণ হ'ল, তাৰপিছত পুৱা 5:30 প্ৰাত প্ৰসংগ কৰা হ'ল, 7 বজাত কৰা হৈছে নাম প্ৰসংগ, আৰু 9 বজাত পতাকা উত্তোলন কৰা দেখিবলৈ পোৱা গ'ল, অৰ্থাৎ ধৰ্মধ্বজা উত্তোলন কৰা পৰিলক্ষিত হ'ল। আৰু তাৰপিছতে পুৱা 10 বজাত
ভাগবত ভ্রমণ আর বারের সুতরাং যে সাংস্কৃতিক শোভাযাত্রা সেই সাংস্কৃতিক শোভাযাত্রা পরিলক্ষিত হল কেনকা লাগিছে যেহেতু লক্ষ লক্ষ ভক্তর সমাগম কোরপা আহিছে আপনি নলবাৰীৰ আহিছে যেহেতু লক্ষ লক্ষ ভক্তৰ সমাগম দেখিবলৈ পোৱা গৈছে হাজাৰ হাজাৰ মানুহ লাখ লাখ মানুহ আৰু তাৰ মাজত আপোনালোকে এনেদৰে নিয়াৰিকৈ আচলতে সেৱা বাহিনীয়ে হওক বা প্ৰতিগৰাকী লোকে ভক্তৰ পাঞ্চীসকল লোক তেওঁলোকক আপ্যায়ন কৰাত ব্যস্ত হৈ পৰিছে লাগে কালি ৰাতি আমি গোটেই নলবাৰী ডিষ্ট্ৰিক্টত গোটেইখিনি লাগি আমি যিখিনি কৰিব পাৰোঁ সেইখিনি কৰি সহায় কৰি দিছোঁ প্ৰত্যেক জিলা ৱাইজত এইবিলাক আমাৰ মানে সেৱা কাৰ্যত নিয়োজিত হয় আৰু মেইন কথা আমাৰ গুৰুজনাৰ যিটো আদৰ্শ সেইটো তাৰমানে প্ৰতিফলিত কৰাৰ কাৰণে ভকতসকলে মানে আপ্ৰাণ চেষ্টা কৰে যাতে আমি এটা আদৰ্শটো আমি সৃষ্টি কৰিব পাৰোঁ মানৱ শৃংখলতাৰ মাজে আমাৰ এনেকুৱা প্ৰতি বছৰে হয় এইবাৰ নিশ্চয়কৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ক'ব লাগিব তুমি ক'ৰ পৰা আহিছা হয় মই কমলপুৰৰ পৰা আহিছোঁ কেনেকুৱা লাগিছে যিহেতু খুব সুন্দৰ এক পৰিৱেশ লাখ লাখ ভক্তৰ সমাগম ঘটিছে কেনেকুৱা লাগিছে গোটেই ধুনীয়া লাগিছে লাখ লাখ ভক্তৰ অভিহে ইয়াতে মানে সমাগম হৈছে ভাল লাগিছে বহুতকে লগ পালোঁ বহুত মানুহক লগ পালোঁ সেনেকৈ বিভিন্ন ধৰণৰ চিনাকিও হ'ল আগত গৈছা নাই শংকৰ সংঘ অধিৱেশনত আগত গৈছা নাই এয়াই প্ৰথম এয়াই প্ৰথম ভাল লাগিছে ভাল লাগিছে বহুত নিশ্চয়কৈ প্ৰতিগৰাকী লোকৰ মুখতে যদি আমি প্ৰতিগৰাকী লোকক যদি সোধোঁ অনুভৱ কেনেকুৱা কেনেকুৱা লাগিছে বুলি যদি আমি প্ৰশ্ন কৰোঁ তেনেহ'লে প্ৰতিগৰাকী লোকৰ মুখত এটাই কথা যে ভাল লাগিছে পোনপটীয়া সম্প্ৰচাৰত এই মুহূৰ্তত আমি দেখুৱাইছোঁ এই পৰিৱেশ আচলতে অনন্য এক পৰিৱেশ বুলি ক'ব লাগিব কাৰণ শ্ৰীমন্ত শংকৰ সংঘ অধিৱেশনতে কেৱল মাত্ৰ সম্ভৱ এই পৰিৱেশ এই অনুষ্ঠান এই বাৰে ৰহণীয়া যি সুন্দৰ অনুষ্ঠান সেই সুন্দৰ অনুষ্ঠান পৰিলক্ষিত হৈছে বহু লোক আছে মই তেওঁলোকৰ মতামত ল'বলৈ চেষ্টা কৰিম উৎকট গৰম আৰু প্ৰখৰ ৰ'দৰ তলত এনেদৰে হৰিনামত বিলীন হৈ পৰিছে কেনেকুৱা লাগিছে ভাল লাগিছে ইয়াত ৰঙিয়া জিলাৰ মই এজন আপোনাৰ যুৱক মই ইয়াৰ পতাকা বেদীৰ আপোনাৰ মই সম্পাদক আপোনাৰ আজি মোৰ ইমান দিনে আপোনাৰ কষ্টৰ ফল আজি মই সফল হৈছোঁ ক'ৰ পৰা আহিছে আপুনি মোৰ ৰঙিয়াতে হয় মই ইয়াৰ পতাকা বেদী ধৰ্ম থজাৰ মই সম্পাদক মোৰ কিন্তু খুব ভাল লাগিছে আমাৰ ভকত সমস্ত যিখিনি সহযোগ কৰিছে মই খুব ভাল লাগিছে নিশ্চয়কৈ বিভিন্নজন লোক আছে ক'ৰ পৰা আহিছে আজি শংকৰ দ্বিতীয় বৈকুণ্ঠত পৰিণত হৈছে ৰঙিয়া অঞ্চল গতিকে আপোনালোকে দেখিছে নিশ্চয়কৈ গম পাইছে হৰিৰ নামৰ ধ্বনিৰে গোটেই ৰঙিয়া হৈ পৰিছে গতিকে আমি আপোনালোকক প্ৰচাৰ মাধ্যমক ধন্যবাদ জ্ঞাপন কৰিছোঁ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকক কেনেকুৱা লাগিছে বহুত ভাল লাগিছে কেনেকুৱা অনুভৱ কেনেকুৱা যিহেতু উৎকট গৰমৰ তলতো এনেদৰে হৰিনামত বিলীন হোৱা যি এই পৰিৱেশ এই যি মাদকতা এই মাদকতা কেৱল শ্ৰীমন্ত শংকৰ সংঘ অধিৱেশনতে পোৱা যায় নহয় জানো হয় হয় এইটো আমাৰ গৰম কি ঠাণ্ডা কি আমাৰ একো অনুভৱে নহয় হৰিনামত বিলীন হলে সকলো পাহৰি যাওঁ নিশ্চয় আপোনাৰ ওচৰলৈ আহিছে অকণমান আগলৈ কেনেকুৱা লাগিছে আচলতে ক'ব কাৰণে ভাষা নাই আমি আজি শংকৰদেৱ সংঘৰ অধিৱেশনস্থলীৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই আছো আমাৰ কেইবাজনো সাংবাদিক আছে অসীম দত্তই বহু ভক্তৰ সৈতে কথা পাতিছে আই মাতৃসকলৰ সৈতে কথা পাতিছে লগতে আমাৰ আন এজন সাংবাদিক ইনামুল ইছলাম তেওঁ কথা পাতি আছে বহু ভক্তৰ সৈতে ইনামুল আপোনাৰ কাষলৈ গৈছোঁ এবাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 93 সংখ্যক অধিৱেশনত হৰিনাম ভৱনীৰে মুখৰিত হৈছে সমগ্ৰ ৰঙিয়া ইতিমধ্যে যি অধিৱেশনৰ আজি তৃতীয়টো দিন আৰু তৃতীয়টো দিনত ভগৱত শোভাযাত্ৰাৰে এক বৃহৎ সমদল উলিওৱা হ'ব ৰঙিয়াৰ ভৈৰাৰ হাতীশলা পথাৰৰ পৰা আৰু এই হাতীশলা পথাৰৰ পৰা সমগ্ৰ ৰঙিয়াকে সামগ্ৰী তেওঁলোকে সমগ্ৰ ৰঙিয়া তেওঁলোকে মূল পথমেৰে তেওঁলোকে শোভাযাত্ৰা উলিয়াব আৰু এই শোভাযাত্ৰা তেওঁলোকে ইয়াতে কেইবা লক্ষাধিক ভক্তৰ সমাগম হৈছে আচলতে ইয়াতে ক'লৈকে যোৱা হ'ব আৰু কিমান ইয়াতে আমাৰ 14 কিলোমিটাৰ আমাৰ শোভাযাত্ৰা হ'ব ইয়াৰ পৰা আমাৰ টাউন টাচ কৰি এনেকৈ আমাৰ চেফটি চক হৈ এনেকৈ আমাৰ এটা এইটো আমাৰ ৰুটটো ধৰা হৈছে আমাৰ কৃষ্ণ আৰু কিমান মানুহে নাই ইয়াতে বহুত আপোনালোকে দেখা পাইছে লক্ষ লক্ষ মানুহে অংশগ্ৰহণ কৰিছে আৰু ইয়াতে আমাৰ আজি এই জন ভকত বৈষ্ণৱ আমাৰ জনশ্ৰুত বহিছে আমাৰ ইয়াতে ভাওনা অনুষ্ঠিত কৰিছে তেওঁলোকে ইয়াতে ভাওনা অনুষ্ঠিত কৰি তেওঁলোকে শোভাযাত্ৰা আৰু বাৰেৰহণীয়া যি শোভাযাত্ৰা এই শোভাযাত্ৰা লাখ লাখ ভক্ত শোভাযাত্ৰা উলিয়াইছে আৰু এই শোভাযাত্ৰা ৰঙিয়াৰ আদৰ্শ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা এই সমদল উলিয়া পৰিলক্ষিত হৈছে হৰিনাম ধৰ্ম
আসলে এনেধরনের যোভাযাত্রা এই শোভাযাত্রার ইতিমধ্যে ব্যাপক ভিড় হওয়া পরিলক্ষিত আছে। চারোফালে আদরি রখা হয়েছে, কেমেরা পার্সন দেখুবলে অনুরোধ জানাম। আসলে ইয়াতে ভাওনা প্রতিষ্ঠিত অনুষ্ঠিত করে তেওঁলোকে এনেধরনের সমদল উলিয়াইছে আর আরক্ষী প্রশাসনে সম্পূর্ণ ব্যবস্থা করেছে। ইয়াতে নিরাপত্তার ক্ষেত্রতে হোক, তার কোনো ধরনের যাতে যান জটের সৃষ্টি না হয় তার ব্যবস্থা ব্যবস্থা গ্রহণ করেছে, আর ব্যবস্থা গ্রহণ করে এনেধরনের সমদল উলিয়া পরিলক্ষিত হয়েছে। আমার সহিতে কিছু সংখ্যক বাপ আছে, জানিবলে বিচারিম। আসলে এই সমদল কোরপরা কলেকে যাওয়া হবো? এই সমদল ইয়ারপরা আরম্ভ হয়েছে আমার সভাস্থলীরপর রঙিয়ার এক নম্বর আমার রঙিয়ার হাইওয়ে দি যায় পুলিশ পয়েন্টর ইপিনে আহি রঙিয়া টাউনের মাজেদি আহি পেলে আকৌ মুরাদা হয় এনেকে ওলাই আহিব শোভাযাত্রাটো। এতে দেখিছে আপনাদের লক্ষাধিক ভক্ত সমাগম হয়েছে, লগতে বিভিন্ন ভাষা সংস্কৃতির প্রতীক ইয়াতে প্রদর্শন করা হয়েছে। আমার ময়ূরগান আই আছে পিছে পিছে, তারপর নামঘর ময়ূরগানতে নামঘর প্রতিষ্ঠা করা হয়েছে, আর বিভিন্ন সাংস্কৃতিক দল কমেও 45টা সাংস্কৃতিক দল ইয়াত শোভাযাত্রায় অংশগ্রহণ করেছে। পদাধিকার বাপ, প্রধান বাপ, আদরণী সমিতির আটাইখিনি বিষয়ববীয়া আর আমার সেনাবাহিনীর গোটেখিনি বিষয়ববীয়া সেবা বাহিনীর আটাই ইয়ার সুশৃঙ্খলভাবে মানব শৃঙ্খল তৈরি করেছে। মানব শৃঙ্খলের মাঝে মাঝে আমার গোটেখিনি যাব বলক আমার একবার একবার আসলে তেওঁলোকে 45টা দল এনেধরণে অংশগ্রহণ করেছে, আর যঙ্কর শ্রীমন্ত শঙ্করদেব সংঘর পদাধিকার প্রধান সম্পাদককে ধরে বিভিন্ন লোকে ইয়াতে অংশগ্রহণ করেছে। আর ইতিমধ্যে এই যে সময় ভগবত শোভাযাত্রা আরম্ভ করেছে আরম্ভ হয়েছে, আর যদি কেমেরা দেখবলে অনুযায়ী আসলে ইয়াতে ব্যাপক ধরনের ভিড় হওয়া পরিলক্ষিত হয়েছে, আর এক উখলমাখল পরিবেশে বিরাজ করেছে সমগ্র রঙিয়ার রাজপথ আর যি দূর দূরণিরপর কেবা কিলোমিটার পর্যন্ত এই সমদল হব। আর প্রায় যি লো আছে কেবা লক্ষাধিক ইয়াতে ধর্মপ্রাণ রাইজর যাই বাপ ভগত বৈষ্ণব আই মাতৃ সকলের এনেধরনের অংশগ্রহণ করেছে, আর ইতিমধ্যে অংশগ্রহণ করে এনেধরনের রঙিয়ার রাষ্ট্রীয় ঘাইপথে শোভাযাত্রা উলিয়া হয়েছে, আর রঙিয়া নগরের মূল পথসমূহ এনেধরনের শোভাযাত্রা উলিয়াব। ধন্যবাদ ইনামুল, আর বহু খবর আছে, জানাই থাকিম বিরতির পাছত। ভারতের গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। আহা এক্সামৰ বিউ রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। তেখেতে কৈছে যে কিবা পাইছে না পাইছে, আমি দিছো আৰু লৈছো, ইয়াতো কটো মেঘালয়ৰ কোনো ৰাজচক্ৰৰ নাম নাই। রাজ্য সরকারের লাভের মুখ নেদেখা একটা সরকারি বিভাগ, বিভাগটুত বছরি কোটি কোটি টাকার লোকসান, বিভাগটুক গতি দিয়াত ব্যর্থ হয়েছিল মন্ত্রী চন্দ্রমোহন পাটোয়ারী, আর বর্তমান ব্যর্থ মন্ত্রী পরিমল শুক্লবৈদ্য। এজনের পাছত আনজন মন্ত্রী অথবা প্রশাসনিক বিষয়া ব্যর্থ হয়েছে এই বিভাগ চলাত, এক প্রকার যে নিজের ব্যর্থতার দায়িত্ব স্বীকার করবলে সময়ে সময়ে বিভিন্নজনে দায়িত্ব লয় এই গুরুত্বপূর্ণ বিভাগটির। হয় এই বিভাগটো পরিবহন আর আভ্যন্তরীণ জলপরিবহন বিভাগ, ইয়ারে আভ্যন্তরীণ জলপরিবহন বিভাগরে আয়ের 14 গুণ অধিক কর্মচারীর দা দরমহা। তথ্য অনুসর জলপরিবহন 20,983 টাকা, অর্থাৎ এবছর কর্মচারীর দরমহা 147,58,796 টাকা। বিপরীতে বিভাগটির এবছর আয় 10,44,00,000 টাকা, অর্থাৎ বার্ষিক জলপরিবহন বিভাগের দা দরমহা আর আয়ের ব্যবধান 137 কোটি টাকারও অধিক। একে লোকসানের সম্মুখীন মন্ত্রী পরিমল শুক্লবৈদ্যর পরিবহন বিভাগ। সদনের মজিয়াত প্রকাশ পাওয়া এনে তথ্যর পাশতেই সরব বিরোধী বিধায়ক রেকিবউদ্দিন আহমেদ। এই তথ্য যুক্তি এই একটা সচাকে দুঃখ লগা আর একটা ভয়ঙ্কর তথ্য। আমি বিচার যে এই রাজ্যিক পরিবহন নিগম অত্যন্ত গুরুত্বপূর্ণ হয়, ইয়াত কেবল মানুষ পাবলিসিটির কারণে কথা কলে নহয়, জনসাধারণের সুবিধার কারণে যুক্ত গাড়ি ইমান গাড়ি বিকল হয়ে আছে, ইমান গাড়ি বিকল হয়ে থাকা অবস্থা সেবিল মেরামতির কারণে তাৎক্ষণিক ব্যবস্থা কিয় করা হওয়া নাই। বিভাগীয় দক্ষতা সততা নিষ্ঠার পরিবর্তে মাথুন পরিমল শুক্লবৈদ্যয় বিভাগত কাম করার অভিযোগ রেকিবউদ্দিনের। এই বিভাগটি শক্তিশালী হওয়াটা বিচারে, কেবল ফেনের ফুটুকারে কেবল বিধানসভাত এনেকা কথা কই পাল মারা উত্তর দিয়াতকৈ অনাগত সময়ত এই বিভাগটি যাতে শক্তিশালী রূপত উপস্থাপন করিব পারি তার কারণে সরকারে ব্যবস্থা লব লাগিব, আর ট্রান্সপোর্ট মিনিষ্টার ইয়ার কারণে দায়ী, ট্রান্সপোর্ট মিনিষ্টারে এই ক্ষেত্রে পদক্ষেপ লব লাগিব, কেবল লেকচার মারিলে নহব, তেওঁক অনুরোধ জানাইছো। এটা প্রশ্ন হয় এয়াই নাকি পরিবহন বিভাগের উন্নয়ন,
কেমেরা পার্সন অঞ্জন আর সঞ্জয়ের সঙ্গে বলেন ভট্টাচার্য, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট। উত্তরাখণ্ডৰ পিছত এবাৰ অসমত প্ৰযোজ্য হ'ব ইউনিফৰ্ম চিভিল কোড চমুকৈ UCC। আৰু যদিহে অসমত UCC প্ৰযোজ্য হয়, উত্তৰাখণ্ডৰ পিছত দেশত UCC প্ৰযোজ্য হোৱা দ্বিতীয়খন ৰাজ্য হিচাপে অসম পৰিগণিত হ'ব। 10 ফেব্ৰুৱাৰী তাৰিখে কেবিনেট বৈঠকত UCC বিধেয়কখন উত্থাপিত হ'ব, কেবিনেটে অনুমোদন জনাব আৰু এই চলিত বাজেট অধিৱেশনতে অসমত UCC প্ৰযোজ্য হ'ব, কাৰণ চলিত বাজেট অধিৱেশনতে বিধানসভাৰ মজিয়াত UCC বিধেয়কখন গৃহীত কৰি আইনলৈ ৰূপান্তৰ কৰা হ'ব। এতিয়া প্ৰশ্ন হয়, অসমৰ UCC বিধেয়কখন আইনলৈ ৰূপান্তৰ হ'লে ইয়াত কি কি বিষয় সন্নিৱিষ্ট কৰা হ'ব? অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে, উত্তৰাখণ্ডৰ অনুৰূপ UCC এখনেই অসমত প্ৰযোজ্য কৰা হ'ব। অৰ্থাৎ উত্তৰাখণ্ডত যি যি নিয়ম নিৰ্ধাৰিত কৰা হৈছে UCCৰ যোগেদি, সেই একেবোৰ নিয়মেই অসমত প্ৰযোজ্য হ'ব। মহিলাৰ বিবাহৰ বয়স বৃদ্ধি কৰা হ'ব আৰু এনেভাৱে বৃদ্ধি কৰা হ'ব যাতে বিবাহৰ পূৰ্বে মহিলাগৰাকীয়ে স্নাতক ডিগ্ৰী অন্ততঃ লাভ কৰিব পাৰে। বিবাহ বিচ্ছেদৰ যিবোৰ কাৰণ, পত্নীৰ কাৰণে আৰু পতিৰ কাৰণে পৃথক পৃথক নহ'ব, পত্নী আৰু স্বামীৰ কাৰণে বিবাহৰ বিচ্ছেদৰ কাৰণবোৰ সমান কৰা হ'ব। উত্তৰাখণ্ডত UCCৰ যোগেদি বহুবিবাহ নিষিদ্ধ কৰা হৈছে, কিন্তু অসমৰ বেলিকা দেখা পোৱা গৈছে বহুবিবাহ নিষিদ্ধ কৰিবলৈ বিধানসভাৰ মজিয়াত অন্য এখন বিধেয়ক অনাৰ চিন্তা চৰ্চা কৰিছে। উত্তৰাখণ্ডত UCCৰ যোগেদি বিবাহৰ পঞ্জীয়ন বাধ্যতামূলক কৰা হৈছে আৰু অসমতো UCCৰ যোগেদি বিবাহৰ পঞ্জীয়ন বাধ্যতামূলক কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। মুছলমান মহিলাসকলক সন্তান তুলি লোৱাৰ অধিকাৰো অসমত UCCৰ যোগেদি প্ৰদান কৰাৰ পূৰ্ণ সম্ভাৱনা আছে, কাৰণ উত্তৰাখণ্ডত এই অধিকাৰ মুছলমান মহিলাসকলক প্ৰদান কৰা হৈছে। উল্লেখযোগ্য যে অসমৰ জনজাতীয় লোকসকল এই UCCৰ পৰিধিৰ আওতাৰ পৰা বাহিৰত থকাৰ পূৰ্ণ সম্ভাৱনা আছে, কাৰণ মুখ্যমন্ত্ৰীগৰাকীয়ে কিছুদিনৰ আগতে এই ইংগিত দি এক মন্তব্য কৰিছিলে। জনজাতীয় লোকসকল বা যিসকল লোক অনুসূচিত জন পুনৰ স্বাগতম। ৰাজ্যৰ বিভিন্ন বজাৰলৈ সৰবৰাহ হৈছে চীনা নহৰু। শনিবাৰে নগাঁৱত চীনা নহৰু জব্দ কৰাৰ পিছতে গহপুৰৰ বজাৰতো মুকলিকৈ বিক্ৰী হৈছে চীনা নহৰু। ৰাজ্যৰ বজাৰত লোকেল নহৰুৰ দাম বৃদ্ধিত সুবিধা লৈছে চীনা নহৰুৱে। কম দামত আনি বজাৰত অধিক দামত বিক্ৰী কৰিছে বেপাৰীয়ে। শনিবাৰে সাংবাদিকৰ কেমেৰা দেখি পলায়ন কৰিছিল অবৈধ বেপাৰীয়ে। এয়া হৈছে দৃশ্য, চীনা নহৰু এনেধৰণে বিক্ৰী কৰি থকা হৈছে বিভিন্ন প্ৰান্তত। বজাৰত উভৈনদী হৈ পৰিছে চীনা নহৰু, কাৰণ স্থানীয় নহৰুৰ দাম বাঢ়িছে আৰু যাৰ বাবে এই চীনা নহৰু আনি সেই দামতে আকৌ এই চীনা নহৰুবোৰো বিকি আছে। আমাৰ জ্যেষ্ঠ সাংবাদিক নীলোৎপল বৰা বৰ্তমান লাইভত আছে। নীলোৎপল, নগাঁৱত এতিয়া চীনা নহৰুৰ পৰিভৰ হৈছে, কেইবাখনো বজাৰত সেই দৃশ্য আপুনি দেখিবলৈ পাইছে, কিন্তু আপোনালোক উপস্থিত হোৱাৰ লগে লগেই সেই দুষ্ট ব্যৱসায়ীয়ে পলায়ন কৰিছে। নিশ্চয় নিশ্চয় প্ৰাঞ্জল, আমি পুনৰ সেই বজাৰখনত উপস্থিত নগাঁৱৰ পাইকাৰী বজাৰত। আৰু আমি কালি বাতৰি সম্প্ৰচাৰ কৰাৰ পিছতেই ৰহস্যজনকভাৱে চীনা নহৰু নগাঁৱৰ বজাৰৰ পৰা নাইকিয়া হৈছিলে, কিন্তু আমি আজি পুনৰ চাম, যিহেতু যোৱাকালি দিনটোত নাইকিয়া হ'ল, কিন্তু আজি পুনৰ চীনা নহৰু বিক্ৰী কৰিছে নেকি? কাৰণ যিহেতু এটা কথা ক'ব লাগিব যে 2023 চনতে ভাৰতলৈ চীনৰ নহৰু ৰপ্তানি কৰাটো নিষিদ্ধ কৰা হৈছিলে। তাৰপিছত কিদৰে চীনৰ নহৰু ভাৰতলৈ আহিবলৈ পালে সেয়া অতি ৰহস্যজনক বিষয়। কিন্তু আমি দেখুৱাইছোঁ এখন নগাঁৱৰ পাইকাৰী বজাৰ, নগাঁও পাইকাৰী বজাৰত আমি প্ৰৱেশ কৰিছোঁ আৰু পাইকাৰী বজাৰত আমি কালি দেখিবলৈ পাইছিলোঁ যে চীনা নহৰু নগাঁও পাইকাৰী বজাৰত উভৈনদী হৈছিলে। আৰু আজি আমি পুনৰ চাবলৈ চেষ্টা কৰিম ইয়াত চীনা নহৰু আছেনে নাই, কাৰণ যিহেতু থলুৱা নহৰুৰ দাম যথেষ্ট বৃদ্ধি পাইছে, কিন্তু চীনা নহৰু কিন্তু সেই থলুৱা নহৰুৰ দামতে বিক্ৰী কৰিবলৈ লৈছে। আমি যোৱাকালি এই ইয়াত আহি পেলাই এই দোকানসমূহত চীনা নহৰু পাইছিলোঁ, কিন্তু আজি আদা আছে নহৰু নাই। আমি দেখুৱাইছোঁ, আজি আমি দেখুৱাইছোঁ বৰ্তমান আদা আছে নহৰু নাইকিয়া, আৰু ইয়াত নহৰু আজি নাই নেকি আমি সুধিবলৈ জানিব। আজি নহৰু নাই নেকি? নহৰু কি থলুৱা নহৰু নাই, নহৰুৱে নাইকিয়া হৈ গ'ল বজাৰত। প্ৰাঞ্জল, আমি দেখিছে যে মই আৰু এগৰাকী ব্যৱসায়ী পৰা জানিবলৈ চেষ্টা কৰিম। দেখুৱাইছোঁ আদা আছে, আদা বিক্ৰী কৰি থকা হৈছে, কিন্তু নহৰু নাইকিয়া। আৰু যি
নগাঁর আমার যে খবর আছে নগাঁর ঢিং গেটের ওসরতে গুদামর পড়া নহরু সমূহ চুলুঙর পড়া আহে আজি নহরু নাইকে বাজার নাই নাই নহরু নাই নাই নাকি নাই নহরু নাই আজি নহরু বেশি আহে শিলংৰ পৰা ঢিঙত ঢিঙৰ পৰা ইয়াৰ বেপাৰী বিলাকে আনে আৰু আপোনাৰ ডুমডুমিয়া জুৰিয়া জুৰিয়াটো লোকেল নহৰু তাতো আপোনাৰ শিলংৰ পৰা চাইনা নহৰুটো আহে অঁ তাতে মেইন আহে তাৰপৰা নগাঁৱৰ সৰু সৰু বেপাৰী বিলাকে পাঁচটা দশটা কৈ কিনি আনে পাঁচ দহ বস্তাকে কিনি আনে মূল চীনৰ পৰা যি ভাৰত বাংলা সীমান্তৰে প্ৰৱেশ কৰে শ্বিলঙলৈ আৰু শ্বিলঙৰ পৰা যি নগাঁৱৰ ঢিং গেট নগাঁৱৰ ঢিং নগাঁৱৰ জুৰিয়া চুলুং কলিয়াবৰ এইসমূহ অঞ্চল ভিতৰুৱা অঞ্চললৈ সেই নহৰুসমূহ পঠিওৱা হয় নিশ্চয় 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 নীলোৎপল সবাতোকৈ গুৰুত্বপূৰ্ণ কথা আৰু আপুনি প্ৰথম এক্সক্লুচিভলি সেই খবৰটো দিছে শ্বিলঙৰ পৰা আহে চীনৰ নহৰুবোৰ প্ৰথমে শ্বিলঙৰ পৰা সেইবোৰ নহৰু অনাৰ ব্যৱস্থা কৰা হৈছে আৰু সেই ব্যৱস্থাৰ জৰিয়তে অসমৰ বজাৰত মুকলি কৰি দিয়া হৈছে কিন্তু এতিয়া কথাটো হ'ল সেই দুষ্ট বেপাৰীবোৰ ক'ত পলাল কালি যিসকলে চীনৰ নহৰু লৈ তাত বেপাৰ কৰি আছিল মুকলিভাৱে বিক্ৰী কৰি আছিল তেওঁলোক ক'ত পেলাল তাত থকা সংশ্লিষ্ট কৰ্তৃপক্ষই এই বিষয়বোৰত কেনেধৰণে গুৰুত্ব দিছে নিশ্চয় নিশ্চয় আজি আমি এটা কথা ক'ব লাগিব যে যিসকল খুচুৰা ব্যৱসায়ী ইয়ালৈ নহৰু আনিছিলে তেওঁলোক হঠাৎ নাইকিয়া হ'ল কালি যিখিনি মানুহে নহৰু বিক্ৰী আছিলে নাইকিয়া হ'ল ক'ত গ'ল আছে আছে বজাৰতে আছে নহৰুখিনি নাইকিয়া হ'ল কেনেকৈ চিন্তা নহৰু নহৰুখিনি বিক্ৰী হ'ল নেকি মই দেখুৱাইছো যে আধা ঘণ্টাত সব বিক্ৰী হৈ গ'ল কালি আমি যেতিয়া নহৰু যি ইয়াত আমি যেতিয়া সম্প্ৰচাৰ কৰিবলৈ আহিছিলো প্ৰাঞ্জল আমাৰ নিউজ এইটিনৰ প্ৰতিবেদন দেখাৰ পিছত আৰু কেইবাটাও চেনেলৰ সাংবাদিক ইয়ালৈ আহিছিলে তেওঁলোকেও ইয়াত যি চীনা নহৰু বাতৰি সম্প্ৰচাৰ কৰিবলৈ আহিছিলে কিন্তু তাৎপৰ্যপূৰ্ণভাৱে তেওঁলোকে এঠাইতো কিন্তু নহৰু নাপালে গতিকে আধা ঘণ্টাত ইমান বস্তাই বস্তাই নহৰু বিক্ৰী হোৱাটো সম্ভৱ নহয় আৰু নগাঁৱৰ যিটো পাইকাৰী বজাৰত যি নহৰু যি বৰ্তমান নাইকিয়া দেখিব পাইছে মই দেখুৱাইছো এইসমূহ নহৰু খালী হৈ আছে ইয়াত নহৰু আছিলে সম্পূৰ্ণভাৱে খালী হৈ আছে ইয়াত বৰ্তমান নহৰু নাইকিয়া এয়া লোকেল নহৰু আছে এয়া চীনা নহৰু আছিলে অঁ নহৰু চেচ আপোনাৰ ইয়াত চীনা নহৰু আপুনি নানে নেকি নাই এইটো লোকেল নহৰু চীনা নহৰুটো আমি দেখা নাইতো এতিয়াও অঁ চীনা নহৰু বিক্ৰী নকৰোঁ চীনা নহৰুটো কেনেকুৱা হয় এইটো হ'ল লোকেল নহৰু এইটো অঁ কাৰণ যিহেতু যথেষ্ট বিভিন্ন ধৰণৰ কথা আছে কিন্তু যি প্ৰাঞ্জল আমি যোৱাকালি যি বাতৰি সম্প্ৰচাৰ কৰিছিলো আমি দেখুৱাইছিলো যে বস্তাই বস্তাই যি গুড ফাৰ্মাৰ নামৰ এটা কোম্পানীৰ পৰা চীনৰ পৰা যি নহৰু সৰবৰাহ হৈছিলে আৰু আমাৰ বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছতে আজি যোগান বিভাগৰ আমি কথা কৈছোঁ যোগান বিভাগে যি নিৰ্লিপ্ততা গ্ৰহণ কৰিছে নিৰ্লিপ্ততা গ্ৰহণ কৰিছে নে তেওঁলোকৰ বুজাবুজি আছে সেয়াও ৰহস্যজনক প্ৰাঞ্জল কিন্তু যি নহওক এই বাতৰি সম্প্ৰচাৰ হোৱাৰ পিছত নগাঁও বজাৰৰ পৰা নাইকিয়া হৈছে চীনা নহৰু আৰু বৰ্তমান নগাঁৱৰ ক'তো বিচাৰি পাবলৈ নাই চীনা নহৰু প্ৰাঞ্জল নিশ্চয় নীলোৎপল আৰু চীনা নহৰুৰ মুকলি বেজাৰ বজাৰ তাত খুলি দিছিল একাংশ দুষ্ট ব্যৱসায়ীয়ে এতিয়া কিন্তু চীনা নহৰুবোৰ নোহোৱা হৈ গৈছে আমাৰ সাংবাদিক নীলোৎপলে তাত অভিযান চলোৱাৰ পাছতেই পৰৱৰ্তী সময়তো আমি এই পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই থাকিম কিন্তু গহপুৰৰ বজাৰৰ অলপ পৰিৱেশ দেখুৱাব বিচাৰিছোঁ গহপুৰৰ বজাৰত নহৰুক লৈ কেনে এক পৰিৱেশৰ সৃষ্টি হৈছে জনাব আমাৰ সাংবাদিক পলাশ ফুকনে নিশ্চয়কৈ এতিয়া সকলোতে চাইনিজ নহৰুৱে ভৰি পৰা পৰিলক্ষিত হৈছে আৰু মই গহপুৰৰ সাপ্তাহিক বজাৰত উপস্থিত আছোঁ এই সাপ্তাহিক বজাৰতো চাইনিজ নহৰুৱে ভৰি পৰা পৰিলক্ষিত হৈছে মোৰ সঠিক ঠাই দেখাব এই মোৰ তাত চাইনিজ নহৰু কেনেকুৱা আচলতে এইসমূহ আচলতে চাইনিজ নহৰু আৰু তাকেই গ্ৰাহকসকলে কি ক্ৰয় কৰা পৰিলক্ষিত হৈছে আমি সবিশেষ কথাখিনি পাতিম আচলতে এইখিনি নহৰু ক'ৰ পৰা কেনেকৈ আহিছে যিহেতু চাইনিজ নহৰু তেওঁলোকে কাৰ পৰা লৈছে আমি সবিশেষ কথাখিনিও পাতিম আৰু গ্ৰাহক প্ৰথমে গ্ৰাহকৰ লগত কথা পাতিম অঁ দাদা নহৰু কিনি অঁ নহৰু কিনিছোঁ নহৰুটো চিনি পাইছে নাই নহৰুটো চিনি পোৱা নাই লোকেল নহৰু কিনিছে যিকোনো নহৰু কিনিছোঁ আৰু আমি চাইনিজ নহৰু গম পাইছে নাই অঁ চাইনিজ নহৰু বুলি আমি গম পোৱা নাই আৰু যিকোনো নহৰু দেখিছোঁ কিনিছোঁ আৰু অঁ গ্ৰাহকে আচলতে নাজানে নহৰু কিনিছে কিন্তু ব্যৱসায়ীসকলে আচলতে এই নহৰুসমূহ ক'ৰ পৰা আনিছে বা কি আমি তেওঁলোকৰ লগত কথা পাতিম আৰু উভৈনদী হৈ পৰিছে চাইনিজ নহৰু
দামৰ সম্পৰ্কেও আমি কথা পাতিম। দাদা অকণমান আহিব, অকণমান আগবাঢ়ি আহিব। হয়, আৰু এইডোখৰত তেওঁলোকে গ্ৰাহকসকলে হেতাৰ পৰা লগাইছে নহৰু ক্ৰয় কৰিবলৈ। ব্যৱসায়ীগৰাকী পাইছোঁ দাদা, যিহেতু বজাৰত সকলোতে এতিয়া চাইনিজ নহৰুৱে উভৈনদী হৈ পৰিছে, দামসমূহ কেনেকুৱা? দাম এইটো 270 টকা বিক্ৰী হৈছে। আৰু লোকেল নহৰু? লোকেল নহৰু চেম 300 টকা বিক্ৰী হৈছে। চাইনিজ নহৰুটো আচলতে ক'ৰ পৰা কেনেকৈ আহি ইয়াত পাইছেহি? আমিতো তেনেকুৱা গম নাপাওঁ, বিশেষ আমি অনাটো নগাঁও পৰা অনা হৈছে। গ্ৰাহকে ক্ৰয় কৰিছে কৰি আছে? গ্ৰাহকে চাইনিজ নহ'ব গম নাপায়, গম পায়ো নি আছে। আপোনালোকে কয় নাই গ্ৰাহক? আমিতো অনাৰ সময়ত আমাক কোৱা নাই চাইনিজ নহৰু বুলি, বা যিটো ব্ৰেণ্ড আছে ব্ৰেণ্ডতো নাই যে চাইনিজ নহৰু বুলি। নহৰু বুলি গম পাওঁ আমি আনিছোঁ, বিক্ৰী কৰি আছোঁ, মানে অইন নহৰুতকৈ দাম কম আছে আমি আনিছোঁ, কাষ্টমাৰো সুবিধা পাইছে, কথা ইমান। নিশ্চয় এনেদৰে দেখাইছোঁ, আৰু সকলোতে আচলতে গহপুৰৰ বিভিন্ন প্ৰান্তত এনেদৰে যে চাইনিজ নহৰু ভৰি পৰিছে, দাম কম, গ্ৰাহকে ক্ৰয় কৰিবলৈও হেতা অপৰা লগোৱা পৰিলক্ষিত হৈছে। নহৰু কিনিলে নাই বাইদেউ? কিনিছে। কিনিছে? কেনেকুৱা কিনিলে? এক কেজি। আচলতে এনেদৰে চাইনিজ নহৰু সকলোতে ভৰি পৰিছে, এতিয়া ৰাইজৰ হাতে হাতে চাইনিজ নহৰুৰ টোপোলা দেখা যাব, আৰু গহপুৰৰ বিভিন্ন প্ৰান্তত একেই পৰিৱেশ। আচলতে তেওঁলোকে নগাঁৱৰ পৰা আনিছে, তেওঁলোকেও গম নাপাওঁ বুলি কৈছে ক্ৰয় কৰোঁতে আচলতে নহৰু। শেহতীয়াকৈ এতিয়া চাইনিজ নহৰুৱে বিশেষ বজাৰ দখল কৰা পৰিলক্ষিত হৈছে, কিন্তু দাম যথেষ্ট কম, 270 টকা, য'ত নেকি লোকেল নহৰুটোৰ 350-450 টকা পৰ্যন্তলৈকে এই মুহূৰ্তত উঠিছে দৰ, কিন্তু চাইনিজ নহৰু যথেষ্ট সুলভত দি আছে 250-270। গতিকে গ্ৰাহকসকলেও ক্ৰয় কৰিবলৈ হেতা অপৰা লগোৱা পৰিলক্ষিত হৈছে। ইয়া আছিল গহপুৰৰ পৰিৱেশ। মুঠতে নহৰুৰ মূল্যবৃদ্ধিয়ে জোলাকোলা খুৱাইছে ৰাজ্যবাসীক। ব্যতিক্ৰম নহয় গোৱালপাৰা। গোৱালপাৰাৰ নতুন বজাৰত নহৰুৰ জুই চাই দাম। নতুন বজাৰত পুৰণি নহৰুৰ মূল্য 350-400 টকা। একেদৰে বজাৰখনত নতুন নহৰুৰ মূল্য প্ৰতি কিলো 300 টকা। নহৰু কিনাৰ আগত 100 বাৰ ভাবিবলগীয়া হৈছে এতিয়া সাধাৰণ গ্ৰাহকে। আৰু বহু খবৰ আছে, জনাই থাকিম বিৰতিৰ পাছত।